এই মুহূর্তত তপন গগৈ ডাঙরিয়া সম্পর্কেও মই কবলৈ বিচাৰিছোঁ যে তেওঁ এই সমষ্টিৰ প্ৰাক্তন সাংসদ। মই পৰৱৰ্তী সময়ত তেখেতকো লগ পাই তেখেতৰ পৰাও এই সমষ্টিৰ উন্নয়নৰ ক্ষেত্ৰত কি কৰিবলগীয়া আছিলে, তেখেতৰ কি অধুৰা কাম, কি অধুৰা সপোন, সেইখিনিও মই জানিবলৈ চেষ্টা কৰিম। প্ৰাক্তন সাংসদ হিচাপে নিশ্চয় তেওঁ বিভিন্ন ঠাইত গৈ নিজে অনুভৱ কৰিছিল যে ৰাইজৰ ক'ত ক'ত আৰু অসুবিধা আছে, সেইখিনিও কথা মই তেখেতৰ পৰা জানিবলৈ বিচাৰিম। আৰু এই মুহূৰ্তত যোৰহাটবাসী ৰাইজ, নৱপ্ৰজন্ম, মহিলাসকল, শ্ৰমিকসকল, দলৰ কৰ্মীখিনি আৰু বিৰোধী অসম মঞ্চ সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমাৰ কৰ্তব্য যে এই বিজয় যাত্ৰা মাত্ৰ এই লোকসভা নিৰ্বাচনলৈকে নহয়, এই বিজয় যাত্ৰা অহা বিধানসভা নিৰ্বাচনলৈকে আমি এই বিজয় যাত্ৰাটো লৈ যাব লাগিব আৰু তাৰ বাবে কাইলৈৰ পৰা আমি কামত আমি লাগি যাম। বিজয় মই কৈছোঁ, বিজয় মোৰ কাৰণ হৈছে মোৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱৰ আশীৰ্বাদ। আজি তেখেতৰ আশীৰ্বাদ আমাৰ লগত নাথাকিলেহেঁতেন আমি কেতিয়াও এনেকুৱা এটা জটিল পৰিস্থিতিত আমি পাৰ হ'ব নোৱাৰিলোহেঁতেন। মই জীৱনত ৰাজনৈতিক ক্ষেত্ৰতে হওক বা নিজৰ ব্যক্তিগত জীৱনত বিভিন্ন মই ঘাত প্ৰতিঘাত মই অনুভৱ কৰিছোঁ, কিন্তু আটাইতকৈ আজি জটিল এটা সময়, আটাইতকৈ জটিল নিৰ্বাচন কৰ্মক্ষেত্ৰত আটাইতকৈ এটা জটিল সময় মই যোৱা কিছু মাহত মই অনুভৱ কৰিলোঁ আৰু সেইকাৰণে মোৰ পিতৃৰ আশীৰ্বাদ আৰু লগতে ৰাইজৰ মৰম, এই দুয়োটা কাৰণতে আজি আমি বিজেপি দলৰ যি চক্ৰব্যূহ, সেই চক্ৰব্যূহটো ভাঙিবলৈ আমি সক্ষম হ'লোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।